নমস্কাৰ বন্ধুসকল আপলোড মাষ্টাৰ আৰক্ষী আছাম ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি এটা সৰু ইনফৰ্মেশ্যন আপোনালোকলৈ লৈ আহিছোঁ নিশ্চয় আপোনালোকে ফটোত দেখিছে এটা ডিভাইচ যাক আমি ষ্টেবলাইজাৰ বুলি কওঁ আৰু এই ষ্টেবলাইজাৰ ব্যৱহাৰ কৰি আপুনি কি ধৰণে লাভ কৰিব পাৰে বা আপোনাৰ কি ধৰণে লোকচান হয় তাৰ বিষয়ে মই ভিডিঅ'টোত আপোনালোকক বুজাবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বা অল নটিফিকেশ্যন অন কৰিব যাতে মই দিয়া এনেধৰণৰ সৰু সৰু ইনফৰ্মেশ্যনেল ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপডেট আপুনি পাবলৈ সক্ষম হয় বলোঁ কেতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ষ্টেবিলাইজাৰ আচলতে আমি ব্যৱহাৰ কৰোঁ আমাৰ ঘৰত যি বৈদ্যুতিক বা আপোনাৰ ঘৰত যি বৈদ্যুতিক কানেকশ্যন আছে বা ইলেক্ট্ৰিকেল কানেকশ্যন আছে সেই ইলেক্ট্ৰিকেল কানেকশ্যনৰ যি কাৰেণ্টৰ ভলটেজ সেই ভল্টেজটোক ষ্টেবিলাইজ কৰি ৰাখিবৰ কাৰণে অৰ্থাৎ স্থিৰ কৰি ৰাখিবৰ কাৰণে আমি ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰোঁ এতিয়া আমি ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি আমাৰ কি লাভ হয় তাৰ বিষয়ে মই আপোনালোকক এক দুই নম্বৰকৈ কৈ যাম সম্পূৰ্ণ ভিডিঅ'টো স্কিম নকৰাকৈ চাব এক নম্বৰতে আপোনাৰ ঘৰত যি ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিকছৰ ইকুইপমেণ্ট আছে সেই ইকুইপমেণ্টবিলাকৰ যিটো লাইফ ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি আপুনি কিছু পৰিমাণে বঢ়াব পাৰে আৰু কেনেধৰণে বঢ়াব পাৰে তাৰ বিষয়ে মই সৰুকৈ ক'ব বিচাৰিম কাৰণ ভিডিঅ'টো বেছি দীঘলীয়া হ'ব ধৰি লওক আপোনাৰ ঘৰত যিটো টিভি আছে সেই টিভিটোক চলিবৰ কাৰণে টু টুৱেণ্টি ভল্টেজৰ কাৰেণ্ট লাগে কিন্তু আপোনাৰ ঘৰত ষ্টেবিলাইজাৰ নাই আপোনাৰ ঘৰৰ যি ছাপ্লাই বিদ্যুতিক ছাপ্লাইৰ কাৰেণ্ট আছে সেই কাৰেণ্ট কেতিয়াবা ওৱান এইট্টি আহি থাকে কম ভলটেজ কেতিয়াবা টু ফিফটি আহে টু ফৰ্টি আহে এনেধৰণৰ সেই যি ভল্টেজৰ খেলি মেলি ভল্টেজৰ ড্ৰপ ডাউন হৈ থাকে বা ভল্টেজ বাঢ়ি যায় সেই তাৰ ফলত কিন্তু আপোনাৰ টিভিটো টিভিটোত থকা চাৰ্কিটটো বেয়া হ'ব পাৰে আৰু টিভিটো তেনেধৰণে লাইটটো আপোনাৰ কম হ'ব পাৰে যদি আপুনি ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে নিশ্চয় আপোনাৰ যি টিভিটোত টু টুৱেণ্টি কাৰেণ্ট টু টুৱেণ্টি কাৰেণ্টৰ ভল্টেজ লাগে সেই ভলটেজটোক ষ্টেবিলাইজ কৰি আপোনাৰ ঘৰলৈ অহা যিটো ভল্টেজ ষ্টেবিলাইজ কৰি ষ্টেবিলাইজাৰটোৰ পৰা টু টুৱেণ্টি ভলটেজ টিভিটোক দিব আৰু টিভিটো ধুনীয়াকৈ চলি থাকিব বা টিভিটো বেয়া হোৱাৰ ইমান হাণ্ড্ৰেড পাৰ্চেণ্ট বা নাইণ্টি নাইন পাৰ্চেণ্ট সম্ভাৱনা নাথাকে দুই নম্বৰতে যি আমি ক'ব বিচাৰোঁ তেতিয়া আমি ক'ব পাৰোঁ যে আপোনাৰ ঘৰত থকা যি ইলেক্ট্ৰিকেল ইকুইপমেণ্ট আছে ধৰি লওক ফ্ৰী ফ্ৰিজ আছে টিভি আছে ছাউণ্ড ছিষ্টেম আছে সেইবিলাকৰ যিটো বেয়া হোৱাৰ পাৰ্চেণ্টেজ ধৰি লওক বেয়া হোৱাৰ মানে চাৰ্কেট বেয়া হোৱা কিবা বেয়া হোৱা বেয়া হোৱাৰ যিটো পাৰ্চেণ্টেজ সেই পাৰ্চেণ্টেজটো ই ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি আপুনি কিছু পৰিমাণে কমাব পাৰে কেনেধৰণে কমাব পাৰে মই অলপ বুজাই দিবলৈ চেষ্টা কৰিম কাৰণ ভিডিঅ'টো বেছি দীঘলীয়া হ'লে চাই আমনি পাব ধৰি লওক আপোনাৰ ঘৰত এটা হোম থিয়েটাৰ বা এটা ডি জে আছে সেই ডি জেটো চলিবৰ কাৰণে টু থাৰ্টি বা টু টুৱেণ্টি ভলটেজ আপোনাৰ কাৰেণ্টৰ প্ৰয়োজন হয় কিন্তু আপোনাৰ ঘৰত যিটো ছাপ্লাই কাৰেণ্ট আছে বা বৈদ্যুতিক সংযোগ আছে তাৰ পৰা কিন্তু কেতিয়াবা ওৱান এইট্টিক কাৰেণ্টৰ যিটো ভল্টেজ আহে কেতিয়াবা টু ফিফটি টু ছিক্সটি এনেকুৱা ধৰণৰ কাৰেণ্ট বাঢ়িও যায় কেতিয়াবা কমিও যায় এনেকুৱা ধৰণৰ হৈ থকাৰ ফলত কিন্তু আপোনাৰ ডি জেটো চলিব বা ডি জেটো হোম থিয়েটাৰটো চলিব কিন্তু হোম থিয়েটাৰটোৰ ভিতৰত যিখন কিট আছে বা চাৰ্কিটৰ দ্বাৰা হোম থিয়েটাৰটো চলি চলিত হৈ আছে সেই চাৰ্কিটত থকা যিবিলাক কম্পনেণ্ট ধৰি লওক ৰেক্টিফায়েই হওক বা ৰেজিষ্ট্ৰেঞ্চেই হওক বা ৰেজিষ্টাৰ যিবিলাক থাকে সেই সেই বস্তুবিলাক আচলতে আই চিয়ে হওক সেই বস্তুবিলাক তেনেকৈ ভল্টেজ ড্ৰপ ডাউন হৈ থকাৰ ফলত বেয়া হৈ যোৱাৰ নাইণ্টি নাইন পাৰ্চেণ্ট চাঞ্চ থাকে তেতিয়া আপোনাৰ যদি আপুনি ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰে তেতিয়া আপোনাৰ সেই প্ৰব্লেমটো নাথাকে তেতিয়াহ'লে আপোনাৰ ঘৰত থকা যিটো হোম থিয়েটাৰৰ বা ডি জে এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক এপ্লাইন্সবিলাক বেয়া হোৱাৰ সম্ভাৱনাটো অলপ কমি যায় আৰু বেয়া হোৱাৰ যিটো পাৰ্চেণ্টেজ সেই পাৰ্চেণ্টেজটো আপুনি ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি কমাব পাৰে যদি ষ্টেবিলাইজাৰ লোকচানৰ বিষয়ে ক'বলৈ যাওঁ তেতিয়া আমি ক'ব লাগিব যে আমি যিটো ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰোঁ তাৰ ভিতৰত এখন কিট থাকে কিটটোত কিছুমান ৰেক্টিফায়াৰ থাকে আৰু আৰু তাত এটা ট্ৰেন্সফৰ্মাৰ থাকে আৰু ইয়াৰ ফলত কিন্তু আমাৰ কেতিয়াবা কি হয় যিটো ল'ড হয় তাত কনজিউমটো বেছি হয় কাৰেণ্টৰ কনজিউমটো বেছি হোৱাৰ ফলত কিন্তু আপোনাৰ ইলেক্ট্ৰিচিটি বিলত প্ৰভাৱ পৰিব পাৰে কিন্তু আপুনি যেতিয়া মাৰ্কেটলৈ যাব এটা বস্তু চাব যিটো এফিচিয়েঞ্চি হয় ষ্টেবিলাইজাৰটো যদি এফিচিয়েণ্টটো হাণ্ড্ৰেড পাৰ্চেণ্ট নাথাকে কিন্তু আপুনি নাইণ্টি বা হাণ্ড্ৰেডৰ আশে পাশে যদি পাৰ্চেণ্টেজৰ ইফিচিয়েঞ্চি লয় তেতিয়াহ'লে আপুনি যিটো ল'ড আছে সেইটো টু পাৰ্চেণ্টৰ পৰা ফাইভ পাৰ্চেণ্টলৈ ল'ডটো কনজিউমটো কমি যাব আপোনাৰ যিটো ইলেক্ট্ৰিচিটি বিলত পৰিলগীয়া প্ৰভাৱ তাৰ পৰা অলপ আমি হাত সাৰিব পাৰিব এনেধৰণে আচলতে ইলেক্ট্ৰিক আপুনি ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি লাভ বা লোকচানৰ সন্মুখীন হ'ব পাৰে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনত বা অল নটিফিকেশ্যন অন কৰিব যাতে মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপডেট আপুনি পাবলৈ সক্ষম হয় আজিলৈ ইমানেই নমস্কাৰ